হ্যাঁ গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল অন ব্লগস। তো আজি পুরা ফিট ফাট হয়ে যাই আছো ভুটান। তো নজানো ভুটান গিয়ে কি কি দেখাব বারো, তো ভিডিওটা চাই থাকিব। আর বর্তমান বুলি বুলি যাইছো, বুলি বুলি নাযাওঁ দিয়কচোন ভুটান। তো মোৰ লগৰ ছোৱালীৰ বাইকেদি যাম। তো সৰু কথালৈকে বর্তমান বুলি বুলি আহিছোঁ, আৰু এইটো ৰাস্তাৰে আহি মোৰ খুব ভাল লাগে, মানে একদম এটা চুনচান জেগা না, বঢ়িয়া। তো সৰু পতালৈকে যাই এলগত উঠি কিনে যাই আছোঁ। তো ব'লক ভিডিওটো আৰম্ভ কৰোঁ। আৰু আহি থাকোঁতে দেখিলোঁ ইয়াত বনাই আছে এটা ষ্টেডিয়াম। তো ভাল লগা পৰিৱেশ, পৰা কিহৰ পৰা ষ্টেডিয়াম বনাই আছে। আৰু এই দুজন যি আছে, এই দুজনো আমাৰ লগতে আহা, আৰু বাইকখন মোৰ সি লগতোৱে চলাই আছে, আৰু ময়ো চলাম দিয়কচোন পাছত পাছত আৰ। তো আজি আমাৰ বাবে ভালে, মানে পুৱা পুৱা অকণমান বৰষুণ আহিছিল, সেইবাবে ধূলা বালা ইমান আৰু ৰ'দো নাই। তো ভাল লাগিছে এনেকুৱা বতৰত চফৰ কৰি, ভালো ইণ্টাৰেষ্ট, আৰু পাছত যাতে বৰষুণ নাই সেয়া, আৰু তাতে জুই জুই দি আৰু বৰষুণ বোৱা আৰু যত বুজ লাগিব। তো ইয়াত বৰ্তমান বৰষুণ নাই, আমাৰ সৰু পৰা কিন্তু অকণ অকণ বৰষুণ পেলাইছিল। তো ইয়াত নাই ৰ'ব, আগত যায় আৰু বাকী হয়। ভিডিঅ' কৰাত ব্যস্ত পুৰা, মানে আগত নজাৰা চাপনাখন লাহে লাহে দেখা পাই আছোঁ আমি। ইয়াৰ মজা লাগিছে, ৰাস্তাটো পুৰা সেউজীয়া পৰিৱেশ। আৰু এনে আৰু ভিতৰত যাম আৰু এপাক। আৰু গাইজ, বৰষুণ আহি গ'ল, মানে বৰষুণটো কমিলেহে এতিয়া ভিতৰত যাব পাৰিম। আৰু বৰষুণটো মানে বেয়া টাইমত আহি গ'ল দিয়ক, বৰষুণটো এতিয়া নাহিলে ভাল আছিল আৰু কমিলে। তো মোটামুটি এক ঘণ্টামান বৰষুণ আহি এতিয়া কমি গ'ল অলপ অলপ, আৰু আকাশত আকাশৰ পৰা নামি অহা যেন লাগিছে মেঘটো। চাওক না, যেতিয়া পাহাৰ পূৰা লাগি লাগি গৈ আছে মেঘবিলাক। তো বহুত এটা সৌন্দৰ্য পৰিৱেশ, ভাল লাগিছে বাৰু। আৰু এতিয়া ভিতৰত সোমাই যাব লওক। তো গাইজ, এয়া হৈছে ভূটানৰ ভিতৰৰ পৰিৱেশ। আৰু বৰ্তমান গাইজ, মই বৰ্তমান ইণ্ডিয়াত নাই, আছোঁ বৰ্তমান ভূটান। ভূটান বৰষুণ যোৱাৰ পিছত নজৰাই বেলেগ অকণমান, চাই লওক না। আৰু ভূটানত সোমোৱাৰ লগে লগে ইয়াৰ পৰিৱেশটো সৌন্দৰ্য কোনে কৰে জানেনে? ইয়াত যিবিলাক ফুলবিলাক ৰোৱা আছে এইবিলাকে আৰু বেছি সৌন্দৰ্য কৰি আনে, আৰু বহুত ভাল লাগে বাৰু। আৰু বৰ্তমান ৰ'দো লাগিছে, সূৰ্য ওলছে, আৰু মানে বৰষুণটো কমিল, আৰু আগত যাব পাৰি। তো যাই আছোঁ আৰু লাহে লাহে। আৰু এইফালে আছে পাহাৰ। আৰু আমি যি সোমোৱাৰ লগে লগে এইটো এইটো ফটোটো দেখিছোঁ, এই ফটোটো ইয়াৰ বোলে ৰজা, মানে আমাক কৈছে দিয়কচোন, আমি ইয়াৰ ভালদৰে নাজানো। তো এনেদৰে ইয়াত ৰজাৰ ফটো এনেদৰে থৈ দিয়ে, আৰু এতিয়া ওপৰত যাওঁ বোলক।
ভুটান বাই বাই ইয়ার পৰা যাম তো আপোনালোকে ভিডিওটো চাই কেনে পালে কমেন্ট কৰি জনাব নেক্সট টাইম আহিম বাৰু আৰু ভিতৰত যাম এবাৰ যাতে মানে গলো তো ভাল লাগিল আহি ইয়াত আকৌ এদিন আহিম এতিয়া আৰু ইণ্ডিয়া ৱেলকাম টু ইণ্ডিয়া তো বাই বাই